মৰ্ণিং গাইজ, বহুত দিনৰ মূৰত মোৰ চেনেলত আপোনালোকে ভিডিঅ' হ'ব আৰু মেক্সিমাম 8 মাহ 9 মাহমান। গাইজ, আজি মই যিটো ভিডিঅ' বনাবলৈ ধৰিছোঁ, এইটো ভিডিঅ' মই মানকাচৰৰ পৰা শ্বিলঙলৈ যাম, মানে আপোনাৰ গুৱাহাটী ভায়া। তো আপোনালোকে মোৰ লগত থাকক আৰু মোৰ ভিডিঅ'ক ছাপোৰ্ট কৰক। বহুত দিন পিছত আহিছোঁ আপোনালোকৰ কাৰণে ভিডিঅ' লৈ। তো মই ক'ৰ পৰা কি কৰোঁ আপোনালোকে দেখুৱাম। যদি আপোনালোকে অলপমান হ'লেও সহায় পায় মোৰ ভিডিঅ'ৰ পৰা, মই নিজকে ধন্য বুলি মানিম। গাইজ, আজি আপুনি দেখা পাব মানকাচৰৰ পৰা গুৱাহাটীলৈ কি কৰিছোঁ, ক'ত কি কৰিছোঁ আপোনালোকে দেখা পাব। ক'ত গাড়ী পাব, ক'ত গাড়ী মিছ কৰিলে আপুনি ক'লৈ আহিব পাৰিব, ক'লৈ আহিলে গাড়ী পাব, সকলোখিনি। ভিডিঅ'ৰ লগত থাকক আৰু ভিডিঅ' সম্পূৰ্ণ চাওক, বেছি লং কৰি নবনাওঁ। 5 মিনিটৰ পৰা 6 মিনিটৰ ব্লগছ ভিডিঅ' হ'ব, আপোনালোকে থাকক। প্ৰথমে আপুনি মানকাচৰ পুলিচ ষ্টেচনৰ সন্মুখত বাছ পাব। বহুত ভাল লাগিব লাগিছে, ফাৰ্ষ্ট টাইম চাই মেছ যাব লাগিছে গুৱাহাটী গুৱাহাটীটো, মানে এইবোৰ কৈ আছে যে মোৰ লগত ফাৰ্ষ্ট টাইম গুৱাহাটী, গুৱাহাটীৰ পৰা ডাইৰেক্ট শ্বিলং। এতিয়া আমাৰ গাড়ী পোনে পোনে গুৱাহাটী অভিমুখে, গাড়ী ধুই থকা অৱস্থাতে আমি আহি পালোঁ হাটশিঙিমাৰী। যদি কোনোবাই মানকাচৰৰ পৰা গাড়ী মিছ কৰি দিয়ে, তেনেহ'লে আপুনি যদি হাটশিঙিমাৰীলৈ আহে, তেনেহ'লে আপুনি ইয়াত 7টা বজালৈ গাড়ী পাই যাব। হাটশিঙিমাৰীৰ পৰা পোনে পোনে আমি আহি পালোঁ শিঙিমাৰী হলিডেগঞ্জ। ভাই কি হৈছে তোৰ, ভোক লাগিছে? বিৰিয়ানী কি মাংস? এতিয়া আমি এইখন ৰেষ্টুৰেণ্টত অলপ বিৰিয়ানী খাই লওঁ। ইয়াত আপুনি গাড়ী পাব 7:30ৰ পৰা। যদি মানকাচৰ গাড়ী মিছ কৰিছে, হাটশিঙিমাৰী গাড়ী মিছ কৰিছে, আপুনি ইয়ালৈ আহক হলিডেগঞ্জ, ইয়াত আপুনি গাড়ী পাই যাব। ইয়াত আপোনাৰ 20-25 মিনিট গাড়ী ৰখাই দিব। কিচ্ছু খাবার লাগবে লাগছে না। এতিয়া কি কম আর, হেভি বিরিয়ানি খাওয়াই দিছিল, মানে খিচড়ি বিরিয়ানি। চল বজড়ি কে, খিচড়ি, তারপর এতিয়ালৈকে ভাত খাওয়ার ইচ্ছাই নাই। এতিয়া আছো আমি ফুলবাড়ীত, সকলো গাড়ি ইয়াত রখাই দিছে। যদি আপুনি ইয়াত আহে, কি কয়, আপুনি গুৱাহাটী যোৱাৰ পথ থাকে, ফুলবাৰীত আপুনি খোৱা বোৱা কৰি ল'ব লাগিব। কি ক'ম, যা খেলে ল, মানে ইয়াত ভাত আৰু নাখালোঁ, পৰঠা আৰু মিষ্টি খাই এতিয়া বলক গাড়ী লৈ, মানে আমালোক ডিচাইড কৰোঁতে সময় পাৰ হৈ গ'ল। এতিয়া কি কৰিম আৰু বলক, কি খাইছো, মিষ্টি খাইছো, মিষ্টি খাই তাত খোজোৱাই আছে। এতিয়া ৰাতি 12:47 হৈ আছে, আমি আছো পাইকেন। হেল্ল' গাইজ, গুড মৰ্ণিং ফ্ৰম গুৱাহাটী। গাইজ, আমি এৰাউণ্ড 28 মিনিট হৈ গ'ল মৰ্ণিং, আমি এতিয়া গুৱাহাটী আছোঁ। গুৱাহাটীৰ নামিলোঁ মাছখোৱা বাছ ষ্টেণ্ড, এতিয়া আমি যাই আছোঁ পল্টন বজাৰ। আপোনাৰ তাৰ পৰা চাওঁ কি হয়। গাইজ, আমি ইয়াত হোটেল ল'লোঁ 5 ঘণ্টাৰ কাৰণে, 5-6 ঘণ্টামান কাৰণে, মানে অলপ ঘুম পাৰাৰ কাৰণে আৰু ফ্ৰেছ হ'বলৈ। আৰু বেলেগ কিছু ল'ব লাগিব নে? 5 hours later. গুড মৰ্ণিং গাইজ, মৰ্ণিং ভিউ,
গাইজ এতিয়া আমি রুমখন এৰি দিম তো বলক গাইজ এতিয়া আমি রুমখন এৰি দিলো আপোনালোকে পল্টন মাজত অডিট হোটেল লব পাৰিব আপোনাৰ 4-5 ঘণ্টাৰ কাৰণে 300 টকা চাৰ্জ কৰিব অডিট হোটেলৰ লগত আৰু বেলেগ হোটেল আছে আপুনি দেখিব পাৰিব যিখন ভাল লাগে অডিট হোটেল ভাল তেনেকুৱা এটা ভাল নহয় তো আজিৰ ভিডিঅ' ইমান লৈকে চেনেলটো সাবস্ক্রাইব কৰক আৰু ভিডিঅ'টো লাইক কৰক নেক্সট ভিডিঅ' আপোনাৰ হ'ব মানে এপিছড টু আহিব আপোনাৰ মানকাচক টু শ্বিলং এপিছড টু গুৱাহাটীৰ পৰা শ্বিলংলৈ বলক নেক্সট ভিডিঅ' লৈ তেতিয়ালৈকে বাই বাই।